Hi friend, কি খবর? Welcome to the romantic channel. কি কৰি আছে? এ মই চাহ খাই আছিলোঁ। চাহ খাই থাকোঁতে ভাবিলোঁ আজি ঘৰতে আছোঁ কি ভিডিঅ' বনাওঁ। তেতিয়া মনত পৰিলে আজি প্ৰটিন পাউডাৰৰ ওপৰতে ভিডিঅ' বনাম। তো চাই থাকক, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন যোন নতুন সি ছাবস্ক্ৰাইব কৰিব, লিংকটো আপুনি আপোনালোকে আহি থাকিব, আপোনালোকে ভিডিঅ'বোৰ আহি থাকিব, লগ পাই থাকিব মোক। আৰু বাকী সব ভালে আছে, বিহুৰ আয়োজন কেনে চলিছে? ঠিক আছে, আহক চাওঁ। আহক, মোৰ প্ৰথম প্ৰটিন খাইছিলোঁ এইটো প্ৰটিন, হাল্কমেন। তো খাই পেলাই ৰিজাল্টটো ইমান ভাল নাপালোঁ। আপোনাৰ ইয়াতে প্ৰটিন 80 গ্ৰাম আছে, কাৰ্বছ 45 গ্ৰাম আছে, ফেট 2 গ্ৰাম আছে, গ্লুটামাইন 5 গ্ৰাম আছে, আৰ্গিন 5 গ্ৰাম, টুৰিন BCA 4 গ্ৰাম, কেলৰিজ 518 KCL। তো খাই পেলাই ইমান ৰিজাল্ট ভাল নাপালোঁ। মানে যিটো প্ৰটিন খাই আপোনাৰ হজম শক্তি ভাল হয়, গাত লাগে, সেইটো প্ৰটিন খায়ে ভাল আছে। তো মই মোৰ এইটো প্ৰটিন শেষ হোৱাৰ লগে নেটত চাৰ্চ কৰিলোঁ ভাল ইণ্ডিয়ান ব্ৰেণ্ড, ভাল ফাষ্ট আৰু কোনটো 1 নম্বৰত আছে চাবলৈ চেষ্টা কৰিলোঁ। চালোঁ, চাই পেলাই অফাৰটো আছিলে অনলাইনত, তাত মই এইটো ল'লোঁ মাৰ্চুল ব্লেছ ৰ ৱে প্ৰটিন। মই অনলাইন চাই পেলাই অৰ্ডাৰ কৰিব পাৰিব, অফাৰটো আছে। তো এইটো খাই আছোঁ, ভাল লাগিছে। ইয়াত মানে আপোনাৰ হজম হোৱা বস্তু আছে, এনজাইম আছে, ইয়াতে প্ৰটিন আছে 24 গ্ৰাম, ES আছে 11.2 গ্ৰাম, BSS আছে 5.2 গ্ৰাম, গ্লুটামিন এচিড আছে আপোনাৰ 4.2 গ্ৰাম। খাই পেলাই ৰিজাল্টটো ভাল পাইছোঁ অৱশ্যে। তো ইয়াৰ খোৱা চিষ্টেমটো দিয়া আছে, আপোনাৰ 100 ml খাব লাগে মানে প্ৰথম কেইদিন, আৰু ফাৰ্ষ্ট 1-5 দিন, আৰু 1-5 ডেজ খাব লাগে 100 ml, হাফ স্পুন, তাতে স্কুপ দিয়া আছে, স্কুপটোত আপুনি হাফ স্কুপ খাব লাগিব। আৰু তাৰপিছত 5 দিনৰ পিছত আপুনি 200 ml 6 দিন খাব লাগিব ফুল স্কুপ, মানে 30 গ্ৰাম। ফাৰ্ষ্টকেইদিন খাব লাগিব 15 গ্ৰাম হাফ স্কুপ, আৰু ফুল স্কুপ খাবৰ কাৰণে হ'লে আপোনাৰ 6 ডে আপোনাৰ হেৰি খাব লাগিব 30 গ্ৰাম। তো খোৱা চিষ্টেম দিয়া আছে ইয়াতে, তো ইয়াতে এনাৰ্জিও আছে ভাল, তাৰপিছত আপোনাৰ প্ৰটিন দিয়া আছে 24 গ্ৰাম, কাৰ্বহাইড্ৰেট 2 গ্ৰাম। তো আপোনালোকে নেটত চাওক, এইটো এনে দাম আছে, হাফ কেজিটো দাম আছে 1099, এই চাওক 1099 মই দেখুৱাই দিছোঁ, কিন্তু এইটো অনলাইনত দিয়া আছে চাওক 566 নেকি, এতিয়া 527 কিনিছিলোঁ। তো খাওক, খাই পেলাই ৰিজাল্টটো ভালে পাইছোঁ অৱশ্যে। এইটো এনজাইমৰ চিষ্টেমটো ভাল দিয়া আছে ইয়াতে, মই ইয়াৰ বিষয়ে নেটত চাৰ্চ কৰিছিলোঁ, তো বস্তুটো ভাল আহিছে ৰিজাল্টটো। তো ইয়াৰ স্কুপটো ভাল দিয়া আছে, টেষ্টটো বিশেষ একো নাই, এই সৰু বাচ্চাৰ চেৰেলেখা হৈছে নাই সোৱাদ, তাতকৈ সোৱাদটো অলপ বেয়া, ইমান সোৱাদ নাই। আপোনাৰ ইয়াতে মই খুলিব লৈছোঁ, এইটো চাওক মোৰ সিহঁতৰ মোহৰ মৰা আছে, ষ্টাম্প মৰা আছে, তেওঁ মানে বস্তুটো ডুপ্লিকেট নহয় বুলি পেলাই এইটো কোড দিয়া আছে। বস্তুটো মই খুলিছোঁ, 2 স্কুপ, এটা আপুনি এইটো স্কুপ ইয়াত দিয়া আছে, আপোনাৰ খাব, খাই পেলাই ৰিজাল্টটো মোক কমেণ্ট বক্সত জনাব। মই খাই আছোঁ বৰ্তমান,
ইয়াৰ ৰেটটো এইটো 1099 ৰিয়েল ৰেটটো আৰু আৰু এইটো অনলাইনত আপোনাৰ 566 আহি আছে, মই 527 কিনিছিলোঁ আমাৰ আগত ক'লোৱেই। এইটো চাওক FSAI সিহঁতে লিমিটেড কৰি দিছিলে, সিহঁতে বনাইছে বস্তুটো সিহঁতে ভাল কৰিছে, ভালকৈ ধুনীয়াকৈ বনাইছে। এইটো চাওক, এইটো হ'ল আপোনাৰ হেৰি এনজাইম ছিষ্টেমটো দিয়া আছে, এইটো হেৰিটো 24 গ্ৰাম প্ৰটিন, এইটো ES 5.2 BSS 4.2 গ্ৰাম ভিটামিন। মইতো 1/2 kg কিনিছিলোঁ প্ৰথম চাবৰ কাৰণে, মানে কি কোৱা ৰিজাল্টটো, ৰিজাল্ট ভালে পাইছোঁ বৰ্তমান। এইটো চাওক কিদৰে ষ্টাম্প দেখুওৱা আছে, তাত খোৱাৰ ছিষ্টেমটো দিয়া আছে। এইটো চাওক কুকুৰাৰ সেইটো দিয়া আছে, কোনটো কি আছে চাব পাৰিব, চাই লওক, চাই লৈ পেলাই বস্তুটো কিনিব। চবৰে বেলেগ বেলেগ খায়, মই এইটো খাইছোঁ এইবাৰ, মানে নেটত চাৰ্জ কৰিবলৈ, আপোনাৰ নেটত চাৰ্জ কৰি চাই লওক, ভাল সুন্দৰ ধুনীয়া আইৰণ হৈছে সেইটো। তো বিহুলৈ বেছিদিন নাই, দিন নাই, আপোনাক কি কৰি আছে? আমাৰ মায়াজনীৰ লগত ময়ো বহি আছোঁ। মোক চিনি পাইছে যদি লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু হেৰি ভিডিঅ'টো পূৰা পূৰি চাব দেই, মোক চিনি পাইছে যদি ফ্ৰেণ্ডছ। চেনেলটো ছাবস্ক্রাইব কৰি দিব যোন নতুন আছে, আকৌ কৈছোঁ ভিডিঅ'বোৰ পাই থাকিব, নটিফিকেশ্যন পাই থাকিব, ভিডিঅ'টো এটা ভিডিঅ' আপলোড কৰাৰ লগে নটিফিকেশ্যন পাই থাকিব, ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। তো মই আজি মানে তাকে ভিডিঅ' বনালোঁ, তাৰ ওপৰতে বনালোঁ, তো বনাই আছোঁ আৰু অলপ চলপ চাহ পৰিব। তো মানে বস্তুটো বনাই আছোঁ লাহে লাহে, তো বস্তুটো চাব, চবকে শ্বেয়াৰ কৰিব, আকৌ জিম মাৰিব, জিম কৰি খাব, সকলোৱে ভালে থাকক, সেইটোৱে কাৰণে এই ভিডিঅ'টো বনালোঁ দেই। বাই বাই, বাই বাই, বাই।